사스라이 돼. 몰라잖아. 나는 안. আমাৰ এইটো এই ফিচাৰীত ধৰক একৰ পৰা ডেৰটন মাছ এৰি দিয়া হৈছিলে, পোহা হৈছিলে, আৰু এই মাছখিনিত মানে কিবা পোক হৈছে, এই পোকখিনি মানে মাৰিবলৈ ক্লিন কৰিবলৈ ঔষধ মেডিচিন বিচাৰিছিলে, আৰু সেই এই মেডিচিনটো দিয়াৰ পিছত কালি যোৱা ৰাতিৰে পৰা এই ফিচাৰীত যিখিনি মাছ আছিলে মানে অলৰেডি সৰু মাছখিনি মৰি গৈছে, আৰু ডাঙৰ মাছখিনি তাৰমানে এতিয়ালৈকে ওপৰলৈ ভাহি উঠা নাই, তলতে আছে। এতিয়া আমি এইটো ভুৱা যি কোম্পানী ক্লিনাৰ, যিটো আমি ভুৱা কোম্পানী বুলি ভুৱা মেডিচিন বুলি আমি দাবী উত্থাপন কৰিছোঁ, আৰু ইয়াৰ ওপৰত জিলা প্ৰশাসনে উচিত তদন্ত কৰিব লাগে।